প্রতিজন অসমীয়া ব্যস্ত হৈ পৰিছে তেওঁলোকে হেপাহৰ ৰঙালী বিহুতি কাদৰিবৰ বাবে সকলো ব্যস্ত হৈ পৰা দেখিবলৈ পোৱা গৈছে আৰু এই মুহূৰ্তত মই শিলপুখুৰী স্থিত যি মধ্য পূব গুৱাহাটী বিহু সন্মিলনী উদ্যোগত যি কৰ্মশালা আয়োজন হৈ আছে সেই কৰ্মশালাৰ মই বাকৰি পৰিৱেশ দেখুৱাইছোঁ ভিডিঅ' জাৰ্নেলিষ্ট মঞ্জিতে গোটেই পৰিৱেশটো দেখুৱাই গৈছে এনেদৰে যিসকল নাচনী আছে নাচনীসকল সাজু হৈছে যিসকল কণ কণ ঢুলীয়া আছে কণ কণ ঢুলীয়াসকল সাজু হৈছে আৰু এই মুহূৰ্তত মই এটা দৃশ্যাংশ দেখুৱাব বিচাৰিছোঁ এইসকল কণ কণ যি ঢুলীয়া আছে কণ কণ ঢুলীয়াসকলে তেওঁলোকে বিহুৰ সাজযোৰ আচলতে পৰিধান কৰি তেওঁলোকে বিহুতিক যি কৰ্মশালা সেই কৰ্মশালাত তেওঁলোকে অংশগ্ৰহণ কৰা দেখিবলৈ পোৱা গৈছে এয়া এজনৰ পিছত এজনকৈ কণমানী সকলো ঘৰৰ পৰা এনেদৰে বিহুৰ সাজযোৰ তেওঁলোকে পৰিধান কৰি ওলাই আহিছে সকলোৱে যি চহা অসমীয়া ৰঙালী বিহুতিক আদৰিবৰ বাবে তেওঁলোকে প্ৰস্তুতি ইতিমধ্যে আৰম্ভ কৰিছে আৰু ৰঙালী বিহুটো আহি ইতিমধ্যে প্ৰতিজন অসমীয়াৰ নঙলামুখত আহি উপস্থিত হৈছেহি আৰু এইসকল নাচনী এনেদৰে কৰ্মশালাত অংশগ্ৰহণ কৰিছে মই কিছু নাচনীৰ ওচৰলৈ যাব বিচাৰিম এটা বিহুৰ যদি যোজনা তোমাৰ মুখৰ পৰা শুনিব পাৰে হুদেহিঐ দেউদি নাচিলে হাবিৰে হৰিণা ঐ গা ভাঙি নাচিলে ঐ বন হৈ ঢোলৰে চেউতে হৈ কিনো বান মাৰি লাঐ হৈ বান্ধি মন যিহেতু বিহুটি নিচেই কাষত পাইছে কেনেধৰণে প্ৰস্তুতি চলোৱা হৈছে প্ৰিপেৰেশ্যনটো পূৰা চলি আছে আৰু বিহু আহিলে মানে আৰু একদম নাচো নাচো লাগিছে আৰু তাৰ ওপৰত মই কৰ্মশালাত আহিছোঁ আৰু ভাল লাগিছে বিহু নাচি কেনে নিশ্চিতভাৱে এয়া সকলো ব্যস্ত হৈ পৰিছে যিহেতু বিহুটি নিচেই কাষত আহি পাইছেহি সকলোৰে পদূলিৰ মুখত বিহু আহি পাইছেহি বিহুটিক প্ৰতিজন চহা অসমীয়া আচলতে উদযাপন কৰিব আনন্দ উল্লাসৰ মাজত সকলোৱে তেওঁলোকে উদযাপন কৰিব তাৰ বাবে আচলতে এনেধৰণে প্ৰস্তুতি চলোৱা দেখিবলৈ পোৱা ৰাজ্যৰ বিভিন্ন প্ৰান্তত প্ৰতিটো স্থানত বিহুক আদৰাৰ বাবে বিভিন্ন কৰ্মশালা আয়োজন কৰা দেখিবলৈ পোৱা ক'ৰবাত যদি ঢোল বাদন কৰ্মশালা অনুষ্ঠিত কৰিছে ক'ৰবাত নাচৰ বিহু নাচৰ কৰ্মশালা আয়োজন কৰা দেখিবলৈ পোৱা গৈছে আৰু এই মুহূৰ্তত মই মধ্য পূব গুৱাহাটী বিহু সন্মিলনী শিলপুখুৰীত মই উপস্থিত আছোঁ ইয়াৰ বাকৰিৰ পৰিৱেশটো দেখুৱাব বিচাৰিছোঁ কণ কণ যিসকল ঢুলীয়া আছে কণ কণ যিসকল নাচনী আছে সকলো প্ৰস্তুতি হৈছে তাৰ সমান্তৰালভাৱে যিসকল আচলতে যুৱতী আছে যুৱতীসকলো সাজু হৈছে তেওঁলোকে কৰ্মশালালৈ বিহুৰ সাজযোৰ তেওঁলোকে পৰিধান কৰি আহিছে বিহুলৈ মাজত কেইটামান দিন থকাৰ পৰিপ্ৰেক্ষিতত সকলো আচলতে পুৱাৰ পৰা গধূলিলৈকে বিহুৰ যি আখৰা সেই বিহুৰ আখৰাত তেওঁলোকে বিলীন হৈ যোৱা পৰিৱেশ দেখিবলৈ পোৱা গৈছে যিটো পৰিৱেশ আচলতে দেখাৰ পিছত প্ৰতিজন অসমীয়াৰে যি গা হাতখন হাতখন উঠ কৰি উঠা দেখিবলৈ পোৱা গৈছে আৰু এইসকল কণ কণ ঢুলীয়া আমি দেখুৱাইছোঁ প্ৰথম খবৰৰ টেলিভিশ্যন স্ক্ৰীণত আপোনালোকে ইতিমধ্যে প্ৰত্যক্ষ কৰিছে এইসকল যি কণ কণ ঢুলীয়া আছে কণ কণ নাচনী সকলো আহি তেওঁলোক উপস্থিত হৈছে যিহেতু বিহুৰ কৰ্মশালা তেওঁলোকে ইয়াত অনুষ্ঠিত কৰিছে বিহুৰ কৰ্মশালাত তেওঁলোকে ভাগ লৈছে আৰু বিহুতি আদৰিবৰ বাবে তেওঁলোকে পূৰ্ণ প্ৰস্তুতি চলোৱা দেখিবলৈ পোৱা গৈছে আৰু আমি যিসকল উদ্যোক্তা আছে উদ্যোক্তাৰ লগতো কিছু কথা পাতিবলৈ চেষ্টা কৰি যাম তেওঁলোকৰ পৰা মই জানিবলৈ চেষ্টা কৰি যাম দাদা মই অকণমান আপোনাৰ কাষলৈ আহিছোঁ যিহেতু বিহুটো নিচেই কাষত পালেহি আপোনালোকে কেইদিনাকৈ ইয়াত কৰ্মশালা আয়োজন কৰিছে বা কেনেধৰণৰ থাকিব আমাৰ ইয়াত কৰ্মশালা 1 এপ্ৰিলৰ পৰা আমি আৰম্ভ কৰিছোঁ 10 এপ্ৰিললৈ 10 দিনীয়া কাৰ্যসূচী হ'ব 10 দিনাখন আমি সমাপন কৰিম আৰু সেইদিনাখনেই আমি তেওঁলোকক মানপত্ৰ প্ৰদান কৰিম মানপত্ৰ প্ৰদান কৰাৰ পাছতে আমাৰ 13 তাৰিখে যিটো প্ৰথম অনুষ্ঠান হ'ব আমাৰ 3 দিনীয়াকৈ বিহু হ'ব 13, 14, 15 13 তাৰিখৰ প্ৰথম বিহু যিটো হ'ব মঞ্চত এওঁলোকে অনুষ্ঠানটো আৰম্ভ কৰিব আমি আচলতে সমবেত সংগীতটো নাৰাখোঁ এই ল'ৰা ছোৱালীখিনিক আমি এটা সুবিধা দিওঁ মঞ্চত যাতে তেওঁলোকে ভয় নকৰে এতিয়া আমাৰ প্ৰায় 100ৰ ওপৰত ইয়াত ল'ৰা ছোৱালী আছে ভাগ লৈছে এই বিহুত আৰু প্ৰতি বছৰে তেওঁলোকে ইয়াত অংশগ্ৰহণ কৰে এই ল'ৰা ছোৱালীখিনিৰ মাজৰ পৰাই আমাৰ আকৌ 13 তাৰিখে দিনৰ 2 বজাৰ পৰা মৌপুৰী প্ৰতিযোগিতা আছে 13 তাৰিখে আছে মৌপুৰী আৰু 2 তাৰিখে মানে প্ৰথম দ্বিতীয় দিনাখন আছে আমাৰ কুঁৱৰী প্ৰতিযোগিতা
এই প্রতিযোগিতাত আমাৰ ইয়াৰ সোৱালিয়ে অংশ গ্ৰহণ কৰিব নিশ্চয় আপোনাৰ কাখলৈ অলপ আহিছো যেতিয়া বিহুতি পালেহি যথেষ্ট ব্যস্ত এই কোন কোন জি সকল প্ৰতিযোগী আছে তেওঁলোকক আপোনাৰকে যথেষ্ট খৰুপা হিকাব লগা হৈছে কেনে ধৰণে আগবাঢ়িছে এবাৰ টিকে আগবাঢ়িছে সবে আমি যিখিনি দিব পাৰিছো তেওঁলোকক হিখিনি আয়ত্ত কৰিব পাৰিছে লগতে তেওঁলোকৰ লগতে আমাৰো অভিজ্ঞতা হৈছে আমাৰো বহুখিনি হিকা হৈছে তো ভালে লাগিছে আৰু আপোনালোককো আগন্তুক ৰঙালী বিহুৰ শুভেচ্ছা জ্ঞাপন কৰিলোঁ মই ধন্যবাদ এয়া হৈছে সকলোৱে বিহুৰ বাবে যি প্ৰস্তুতি সেই প্ৰস্তুতি ইতিমধ্যে তেওঁলোকে তুংগত ৰাখিছে আৰু এতিয়া নঙলাৰ মুখত হেঁপাহৰ ৰঙালী আৰু সেই ৰঙালী বিহুটিক আদৰিবৰ বাবে প্ৰতিজন চহা অসমীয়া আচলতে পুৱাৰ পৰা গধূলিলৈকে ভিতৰলৈকে ব্যস্ত হৈ পৰিছে বিভিন্ন স্থানত যিহেতু কৰ্মশালাসমূহ আয়োজন কৰা হৈছে কৰ্মশালাসমূহ অনুষ্ঠিত কৰা হৈছে সেই কৰ্মশালাসমূহত পুৱাৰ পৰা গধূলিলৈকে সকলো ব্যস্ত হৈ পৰিছে বিহুটিক আদৰিবৰ বাবে আৰু বিহুলৈ মাজত মাত্ৰ কেইটামান দিন থকাৰ পিছত এতিয়া প্ৰতিজন অসমীয়া ব্যস্ত হৈ পৰিছে বিহুটিক আদৰিবৰ বাবে বাইদেউ যিহেতু বিহু নিচেই কাষত পাইছেহি আৰু সকলো ব্যস্ত হৈ পৰিছে আপোনালোকো যথেষ্ট ব্যস্ত এইসকল শিশুক আপোনালোকে শিকাইছে আপোনাৰ পৰা প্ৰথমে মই এফাকি বিহুৰ যোজনা শুনিবলৈ চেষ্টা বিচাৰিম আৰু আপোনাৰ মনৰ অনুভৱখিনি জানিব বিচাৰিম প্ৰথমতে মই ইয়াতে আহি খুবেই সুখী মানে মই আজি যোৱা তিনি বছৰ ধৰি মই প্ৰশিক্ষক হিচাপে ইয়াতে শিকাই আছিলোঁ এই বছৰ মোৰ কিছুমান অসুবিধাৰ কাৰণে মই শিকাব পৰা নাই তথাপি মোৰ ছোৱালী ইয়াতে শিকি আছে মোৰ ভাইটি আছে মোৰ সহশিল্পী আছে মোৰ ভাই বোৱাৰী আছে মোৰ মামা আছে এয়া এই মামা মোৰ গুৰু হিচাপে মই সৰুৰে পৰা এই মামাৰ মানে স্বত্বাধিকাৰত মানে হেৰি কৰিছিলোঁ শিক্ষা লৈছিলোঁ খুবেই ভাল লাগিছে সৰু সৰু ল'ৰা ছোৱালীবিলাকৰ যিবিলাক মনোভাৱ আৱেগবিলাক দেখি আৰু যিসকলৰ মানে যিটো ইচ্ছা বিহুৰ প্ৰতি খুব ভাল লাগিছে সেয়াই আৰু বিহুৰ এটা কলি শুনিম আপোনাৰ ঠিক আছে বৰৰে তলতে জোকাই মোক নলবি ঐ ওলাব অমাতৰ মা ধন্যবাদ